Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আজিৰ ভিডিঅ'ত শিকিবলৈ পাব আপোনালোকে আমি সাধাৰণতে ইংৰাজীত কথা পাতোঁতে ব্যৱহাৰ কৰা সৰু সৰু সেন্টেন্স। মই ভাবো এই সেন্টেন্সবোৰ আপোনাৰ বহুত কামত আহিব। আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা ৰিকুৱেষ্ট আপোনালোকলৈ, আপুনি যদি এইটো চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ। Get up. উঠা। Get up. উঠা। Go there. তাত যোৱা। Go there. তাত যোৱা। I can. মই পাৰিম। I can. মই পাৰিম। Whose is this? এইটো কাৰ? Whose is this? এইটো কাৰ? Come here. ইয়াত আহা। Come here. ইয়াত আহা। Don't ask me. মোক নুসুধিবা। Don't ask me. মোক নুসুধিবা। Who knows? কোনে জানে? Who knows? কোনে জানে? Ask them. সিহঁতক সোধা। Ask them. সিহঁতক সোধা। Get out. বাহিৰত যোৱা। Get out. বাহিৰত যোৱা। At least. কমছে কম। At least. কমছে কম। Come in. ভিতৰলৈ আহা। Come in. ভিতৰলৈ আহা। Speak slowly. লাহে কথা কওক। Speak slowly. লাহে কথা কওক। Do this. এইটো কৰা। Do this. এইটো কৰা। Don't abuse me. মোক গালি নিদিবা। Don't abuse me. মোক গালি নিদিবা। I am busy. মই ব্যস্ত। I am busy. মই ব্যস্ত। Maybe. হ'ব পাৰে। Maybe. হ'ব পাৰে। Try again. আকৌ চেষ্টা কৰা। Try again. আকৌ চেষ্টা কৰা। Remind later. পিছত মনত পেলাই দিবা। Remind later. পিছত মনত পেলাই দিবা। See you tomorrow. অহাকালি লগ পাম। See you tomorrow. অহাকালি লগ পাম।
I got it. মই বুজি পাইছো. I got it. মই বুজি পাইছো. Your wish. আপোনাৰ ইচ্ছা. Your wish. আপোনাৰ ইচ্ছা. Go back. উভতি যোৱা. Go back. উভতি যোৱা. I agree. মই সন্মত. I agree. মই সন্মত. I am at home. মই ঘৰত আছো. I am at home. মই ঘৰত আছো. Take it. এইটো লোৱা. Take it. এইটো লোৱা. Don't worry. চিন্তা নকৰিবা. Don't worry. চিন্তা নকৰিবা. I know. মই জানো. I know. মই জানো. I am not sure. মই নিশ্চিত নহয়. I am not sure. মই নিশ্চিত নহয়. It's enough. এইটো যথেষ্ট. It's enough. এইটো যথেষ্ট. Open the door. দরজাখন খোলা. Open the door. দরজাখন খোলা. Don't touch me. মোক নুচুবা. Don't touch me. মোক নুচুবা. Close your eyes. তোমাৰ চকু বন্ধ কৰা. Close your eyes. তোমাৰ চকু বন্ধ কৰা. Hold it. এইটো ধৰা. Hold it. এইটো ধৰা. Wait here. ইয়াত অপেক্ষা কৰা. Wait here. ইয়াত অপেক্ষা কৰা. Clean it. এইটো পৰিষ্কাৰ কৰা. Clean it. এইটো পৰিষ্কাৰ কৰা.